মোৰ আজিৰ এই ভিডিঅ'টো চালে আপোনালোকে জানিব পাৰিব যে মাটিৰ বাচনত খাদ্য বনাই খোৱাটো আমাৰ কাৰণে কিয় বহুত বেছি উপকাৰী আৰু লগতে আছে তিনিটা বিৰাট সোৱাদৰ বইল ৰেচিপি। ইয়াৰে প্ৰথম বইল ৰেচিপিটি হ'ব টেঙা মিঠা জ্বলা পাতকচুৰ বইল ৰেচিপি, বইল মগু দালিৰ ৰেচিপি আৰু বইল তৰকাৰী এখনৰ ৰেচিপি। সেইকাৰণে আহকচোন বাৰু ভিডিঅ'টো শেষলৈকে চাই থাককচোন। নমস্কাৰ, মই প্ৰিয়ংকা। আশা কৰোঁ আপোনালোক সকলো বহুত ভালে কুশলে আছে। স্বাস্থ্যকৰ ৰেচিপিবোৰৰ লগতে সুস্বাস্থ্যৰ লগত জড়িত 100% বিজ্ঞানসন্মত আৰু সঁচা কথাবোৰ জানিবৰ বাবে চাই থাকিব প্ৰিয়ংকাছ হেল্ডি লাইফ ইউটিউব চেনেল আৰু একে নামৰ ফেচবুক পেজটি। একদম প্ৰথমতে মই পাকঘৰলৈ আহি গেছটো অন কৰি মাটিৰ বাচনটোত অলপমান পানী গৰম হ'ব দিছোঁ। মাটিৰ বাচনটোত পানীখিনি গৰম হোৱা সময়খিনিতে আনফালে মই এইফালে কেৰাহীটোত আগতে ধুই থৈ দিয়া মগু দালিখিনি অকণমান সময় ভাজি লৈছোঁ। এনেদৰে ভাজি লৈ মগু দালি বনালে মগু দালি খাবৰ কাৰণে বহুত বেছি সোৱাদ লগা হয়। মগু দালিখিনি বহুত বেছি ভাজিব নালাগে, নহ'লে তিতা তিতা লাগিব। সামান্য অলপ ধুনীয়া গোন্ধ এটা ওলাওঁতে মই দালিখিনিত ইয়াতে অলপ পানী দি দিছোঁ আৰু এই পানীখিনি মই দালিখিনিৰ ফেনখিনি কাঢ়িবৰ কাৰণে দিছোঁ। এইখিনি সময়তে আমাৰ মাটিৰ বাচনত দিয়া পানীখিনিও গৰম হৈ গ'ল। এতিয়া সেই গৰম পানীখিনিত মই ফেন কাঢ়ি লোৱা মগু দালিখিনি দিলোঁ, 2টা তেজপাত দিলোঁ আৰু অলপমান নিমখ দিছোঁ। নিমখ ইয়াতে মই পিংক সল্ট ব্যৱহাৰ কৰিছোঁ। একদম শেষত এই দাইলখনত আৰু কেইটামান বস্তু দিব লাগিব, কিন্তু বৰ্তমান এই দাইলখনত দিবলগীয়া আৰু বস্তু একো নাই। এতিয়া মাত্ৰ ধৰিব লাগিব অলপ ধৈৰ্য আৰু মাজে মাজে দাইলখন লৰাই থাকিব লাগিব। সেইকাৰণে মই জুইটো কমাই থৈ দিছোঁ। এতিয়া দাইলখন এনেকৈ কম জুইতে সিজি থাকিব। এতিয়া বনাম এইখন এখন তৰকাৰী। তৰকাৰী খাব এনেও বেছি সোৱাদ লাগে আৰু যদি সেই তৰকাৰীখনত বিভিন্ন পাচলিৰ লগতে ৰঙালাও দিয়া হয় তেতিয়া আৰু তৰকাৰীখনৰ সোৱাদ এনেও বাঢ়ি যায়। সেইকাৰণে ইয়াতে মই বিভিন্ন ধৰণৰ পাচলি লৈছোঁ। জিকা লৈছোঁ, স্কোৱাছ লৈছোঁ, অমিতা লৈছোঁ, ৰঙালাও লৈছোঁ আৰু এই গোটেইখিনি পাচলি মই কেৰাহীটোত তেল নিদিয়াকৈ বহাই দিছোঁ। মিহলি চব্জিখিনি অলপ সময় লৰাই দিছোঁ। লৰাই দি ইয়াতে হিমালয়ান পিংক সল্ট দিছোঁ। দি পেলাই জুইটো কমাই দি অলপ সময় এনেদৰে ঢাকি থৈ দিম। এয়া প্ৰায় 5 মিনিটমান পাছত আমাৰ চব্জিখিনি প্ৰায় 50% সিজি গৈছে। মই চব্জিবিলাকত পানী দি সিজোৱাতকৈ চব্জিখিনিক এনেকৈ কম জুইতে ঢাকন দি নিজৰ ৰসতে সিজিব দিওঁ। তেতিয়া চব্জিবিলাক খাবৰ কাৰণে আৰু বেছি সোৱাদ লগা হয়। এতিয়া চব্জিখনৰ তৰকাৰীখনৰ সোৱাদ আৰু বেছি বাঢ়ক বুলি ইয়াতে মই কেইটামান কেঁচা বুট দি দিছোঁ। দি পেলাই এইখিনি আৰু অলপ সময় কম জুইত ঢাকন দি থ'ম। কম জুইত ঢাকনখন দি থৈ দিয়াৰ প্ৰায় 10 মিনিটমান পাছত চব্জিখিনি ভালদৰে সিজি গৈছে। এতিয়া মই তৰকাৰীখিনিত অলপমান কেঁচা আদা আৰু কেঁচা জলকীয়া থেতেলিয়াই দি দিলোঁ। দি তৰকাৰীখন ভালদৰে লৰাই দিলোঁ আৰু ইয়াতে অলপমান ধনিয়াৰ পাত কাটি দিলোঁ। বাছ, তৰকাৰী ৰেডি হৈ গ'ল। তৰকাৰী হৈ গ'ল বাৰু। এতিয়া মাটিৰ বাচনত উতলি থকা দালিখনৰ খবৰ লোৱা হওক। দাইলখন উতলি আছে। দাইলখন হওঁতে আৰু 10 মিনিটমান সময় লাগিব। এইখিনিতে মই আপোনালোকক জনাওঁ আহক কিয় মাটিৰ বাচনত খাদ্য খোৱাটো আমাৰ বাবে বহুত বেছি দৰকাৰী। বিজ্ঞানসন্মতভাৱে এইটো প্ৰমাণ হৈছে যে মাটিৰ বাচনত খাদ্য বনালে খাদ্যৰ যি পুষ্টিকাৰক গুণ বা খাদ্যত থকা খনিজ দ্ৰব্য, ভিটামিন ইত্যাদিবোৰ 100% অটুট থাকে। আনহাতে এলুমিনিয়ামৰ বাচনত খাদ্য বনালে সেই পুষ্টিকাৰক গুণ আমি মুঠে 60%হে পাওঁ। আৰু মাটিৰ বাচনত খাদ্য বনালে সেই খাদ্য আমাৰ শৰীৰে সহজে হজমো কৰিব পাৰে। মাটিৰ বাচনত খাদ্য বনোৱাৰ গুণ আৰু বহুত কিবা কিবি আছে। এদিন বাৰু সেই বিষয়ে অকল ভিডিঅ' এটা বনাম। আজি মই থুলমূলকৈ কৈ দিছোঁ। আৰু এটা কথা, মাটিৰ বাচনত খাদ্য বনালে খাদ্য খাবৰ কাৰণেও বহুত বেছি সোৱাদ লাগে। মাটিৰ বাচনৰ ধুনীয়া ফ্লেভাৰ এটা খাদ্যখিনিৰ লগত লগ হৈ যায়। আৰু প্ৰায় 10 মিনিটমান পাছত দালিখিনি ভালদৰে সিজি গ'ল। এতিয়া দালিখনত অলপমান থেতেলাই থৈ দিয়া কেঁচা আদা আৰু জলকীয়া দি দিছোঁ আৰু 2-3 টোপালমান দেশী গৰুৰ ঘি দি দিছোঁ। তাৰপিছত ভালদৰে লৰাই দিলোঁ। লৰাই দিয়াৰ পিছত এয়া মগু দালি ৰেডি হৈ গ'ল। আৰু মাটিৰ বাচনত মাংস বনাই খাবৰ কাৰণে একদম অপূৰ্ব সোৱাদ হয়। কেতিয়াবা বাৰু আপোনালোকক মাটিৰ বাচনত মই মাংস বনায়ো দেখুৱাম। পাতকচু আমাৰ শৰীৰৰ কাৰণে বহুত বেছি ভাল। কাৰণ কিয়, পাতকচুত আমাৰ শৰীৰক দৰকাৰ হোৱা আইৰণকে আদি কৰি বিভিন্ন ধৰণৰ খনিজ দ্ৰব্যসমূহ থাকে আৰু পাতকচুৱে আমাৰ তেজ পৰিষ্কাৰ কৰে আৰু আমাৰ পেটৰ কাৰণে পাতকচু বহুত ভাল বুলি কোৱা হয়। খাচীয়া মামীকেইজনীৰ পৰা আনি থৈ দিয়া ঘৰতে অলপমান কচু আছিলে। এই পাতকচুখিনিও মই কণ বিলাহী আৰু তেতেলীৰ লগত বইল বনাম। কেনেকৈ বনাম আপোনালোকক দেখাই আছোঁ ৰ'ব। প্ৰথমতে কচুখিনি ভালদৰে ধুই ল'লোঁ। ধুই লৈ মই কেৰাহীটোত তেল নিদিয়াকৈ কচুখিনি বহাই দি কচুখিনিৰ লগত অলপ নিমখো দি দিছোঁ। দি কম জুইত এইখিনি অলপ সময় ঢাকি থৈ দিম। কচুখিনি অকণমান সিজা যেন হোৱাত ইয়াতে 2টামান কেঁচা জলকীয়া, অলপমান কণ বিলাহী আৰু কেঁচা নহৰু 2 কোহমান থেতেলিয়াই এইখিনি ভালদৰে লৰাই আৰু অলপ সময় কম জুইত ঢাকি থৈ দিম। প্ৰায় 5 মিনিটমান পাছত বিলাহীখিনি সিজি গ'ল। ভালদৰে গোটেইখিনি বস্তু মিহলি হৈ গ'ল। ইয়াতে এতিয়া অলপমান তেতেলীৰ ৰস, অলপমান গুড় আৰু অলপমান জালুকৰ গুড়ি দি পেলাই ভালদৰে মিহলাই দিম। আৰু তাৰপিছত হৈ গ'ল টেঙা, জ্বলা, মিঠা বিৰাটেই সোৱাদ লগা কচু পাতৰ বইল ৰেচিপি।
বৈজ্ঞানিক দৃষ্টিভংগীৰে লোহাৰ পাত্ৰত খাদ্য বনাই খোৱাটো আমাৰ কাৰণে স্বাস্থ্যসন্মত। সেইকাৰণে মই তৰকাৰীখন আৰু কচু পাতখিনি লোহাৰ কেৰাহীতে বনাই। আমি ঘৰত সাধাৰণতে ব্যৱহাৰ কৰা বগা নিমখবিধ আমাৰ শৰীৰৰ কাৰণে খুবেই ক্ষতিকাৰক। সেইকাৰণে মই সদায় নিমখ হিচাপে হিমালয়ান পিংক সল্টহে ব্যৱহাৰ কৰোঁ। এই বিষয়ে আপোনালোকে যদি আৰু অধিক জানিব বিচাৰিছে সেই ভিডিঅ'টোৰ লিংকটো বাৰু মই এই ভিডিঅ'টোৰ তলত দি দিম, আপোনালোকে চাব পাৰিব। আশা ৰাখিলোঁ ভিডিঅ'টো নিশ্চয় আপোনালোকৰ অকণমান হ'লেও কামত আহিব। ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব তেতিয়াহ'লে। ঠিক আছে, তেতিয়াহ'লে মই প্ৰিয়ংকাই আজি আপোনালোকৰ পৰা বিদায় লৈছোঁ। স্বাস্থ্যৱান শৰীৰ, স্বাস্থ্যৱান জীৱন। বাই বাই।